এতিয়া যেতিয়া সর্বততে চলি আছে চন্দ্রযান তিনির কথা তেতিয়া প্রত্যেকৰ মনলৈ বহু ধৰণৰ প্ৰশ্ন আহে আসলে মহাকাশ বুলি কলে এক ৰহস্য থাকে আৰু সেই ৰহস্য উদ্ঘাটন কৰিবৰ বাবে এতিয়া বিজ্ঞানীসকল ব্যস্ত হৈ পৰিছে হে এতিয়াৰ বুলি নহয় বিজ্ঞানীসকল পূৰ্বৰে পৰা ব্যস্ত হৈ আছিল বছৰ বছৰ ধৰি পৰীক্ষা নিৰীক্ষা চলি আছে আৰু তাৰ মাজতে আমাৰ সাধাৰণ মানুহৰ মনত বহুখিনি উৎসুকতা থাকে বহু প্ৰশ্ন থাকে জানিবলগীয়া কিছু সৰু সৰু কথা কিন্তু সৰু সৰুহে হয় কথা কিন্তু ডাঙৰ যেনে ধৰি লওক এতিয়া আমাৰ মনলৈ সদায় প্ৰশ্ন আহে যে মহাকাশচাৰীসকলে মহাকাশলৈ যাওঁতে তেওঁলোকে মলমূত্ৰ ক'ত ত্যাগ কৰে তেওঁলোকৰ টয়লেট ক'ত থাকে বা কেনেকুৱা ধৰণৰ হ'ব পাৰে য'ত নেকি আমি সকলোৱে জানো যিহেতু তাত না পানী আছে না বতাহ থাকিব নে অক্সিজেন গতিকে এই গোটেইখিনি ব্যৱস্থাপনা যিহেতু কৰাই হয় গতিকে সেই ব্যৱস্থাপনাৰ মাজত এই টয়লেট ছিষ্টেমটো কেনেকুৱা ধৰণৰ হ'ব পাৰে তেনেকুৱা ধৰণৰ বহু প্ৰশ্ন নিশ্চয় আমাৰ মনত সদায় থাকে আপোনাৰ মনতো নিশ্চয় আছে গতিকে কিছু কথা অলপমান আমি জনাব বিচাৰিম পুনৰ কৈছোঁ সৰু কিন্তু ডাঙৰ কথা গতিকে এই প্ৰতিবেদনলৈ স্বাগতম আৰু মই পাপৰি আৰম্ভ কৰিবলৈ লৈছোঁ এই বিশেষ প্ৰতিবেদন মহাকাশচাৰীসকলে যেতিয়া তেওঁলোকে নিজৰ যাত্ৰা আৰম্ভ কৰে গতিকে সেই সমস্যা তেওঁলোকৰ সবাতোকৈ ডাঙৰ হয়তো সমস্যা হৈ পৰিব যে মলমূত্ৰ তেওঁলোকে ক'ত ত্যাগ কৰিব গতিকে কেনেকুৱা ইমান আধুনিক বা ইমান হাইটেক এটা ছিষ্টেমৰ মাজেৰে যেতিয়া মহাকাশলৈ যোৱা যায় মহাকাশচাৰীসকলৰ সেই সমস্যাটোৰ প্ৰতি কিমান গুৰুত্ব আৰোপ কৰা হয় গতিকে আমি তেনেকুৱা ধৰণৰ কিছু কথালৈ আহিছোঁ কিছু কথা আমি জনাব বিচাৰিম গতিকে সেই মলমূত্ৰ ক'ত ত্যাগ কৰা হয় তাকে লৈ বিভিন্ন ধৰণৰ প্ৰশ্ন আছে গতিকে সেই প্ৰশ্নৰ প্ৰথম কথাটো হৈছে যে এষ্ট্ৰনাট হিচাপে এলেন্স সফৰ্ড যিগৰাকীক নাচাই প্ৰথমতে পঠিয়াইছিল এটা মিছনৰ বাবে আৰু সেই এলেন সফৰ্ডে 15 মিনিটৰ এটা মিছন কৰিবলৈ গৈছিল গতিকে যেতিয়া তেওঁ 15 মিনিটৰ এটা মিছন আছিল গতিকে তেওঁ সাজু হোৱা নাছিলে কাৰণ 15 মিনিটহে গতিকে সেই 15 মিনিটত তেওঁ উভতি আহিব সেইবাবে তেওঁ মলমূত্ৰ ত্যাগ কৰাৰ কথা এবাৰো ভবা নাছিলে আৰু সেইবাবে তেওঁ তেনেকুৱা ধৰণৰ এটা এই বিষয়টো তেওঁ গুৰুত্ব সহকাৰে লোৱা নাছিল কিন্তু তাতেই যিহেতু ঘটিলে এই ঘটনাটো কাৰণ 15 মিনিটৰ সেই যাত্ৰা 15 মিনিট নহয় আচলতে পলম হ'ল এইবাবে কাৰণ 15 মিনিট ভবা এই যাত্ৰাত দেৰি হ'ল লঞ্চিঙত দেৰি হ'ল লঞ্চিঙত পলম হ'ল আৰু যাৰ ফলত এলেন সফৰ্ডে স্পেচ শ্বুটতে তেওঁ টয়লেট কৰিবলগীয়া হ'ল গতিকে তেওঁ স্পেচ শ্বুটতে টয়লেট কৰিবলগীয়া হ'ল আৰু তেনেধৰণে তেওঁ তিতিত থকা অৱস্থাতে তেওঁ এই যাত্ৰা তেওঁ সম্পূৰ্ণ কৰিলে গতিকে সেইটো এটা কথা ক'লোঁ আমি আৰু দ্বিতীয়তে কথাটো হৈছে যে তাৰ পৰৱৰ্তী সময়ত যিহেতু পুনৰ কৈছোঁ যিহেতু মহাকাশচাৰীসকলে মহাকাশলৈ যোৱাৰ সময়ত যিখিনি ব্যৱস্থাপনা সেয়া সকলো কৰা হয় খুটি নাতি মাৰি কৰা হয় গতিকে বিজ্ঞানীসকলে এই বিষয়টোৰ ওপৰতো ধ্যান দিছিল গুৰুত্ব দিছিল নিদিয়া নহয় তাৰ কেইবছৰমানৰ পিছত টয়লেট কৰিবৰ বাবে এটা ব্যৱস্থা কৰা হ'ল এটা পাউচ বনোৱা হ'ল আৰু সেই পাউচটো কিন্তু সফল নহ'ল আৰু গতিকে সেই পাউচটোতো যদি মল ত্যাগ কৰে বা মূত্ৰ ত্যাগ কৰে তেতিয়াহ'লে সেই পাউচটো ফাটি যায় গতিকে সেয়াও সফল নহ'ল তাৰপিছত আপল' মিছন আহিল আপল' মিছনৰ সময়ছোৱাত পেচাব কৰিবৰ বাবে যি পাউচ আছিল সেই পাউচৰ লগত এটা বাল্ব তাত লগাই দিয়া হ'ল আমি কেইখনমান আলোকচিত্ৰ দেখুৱাবলৈ চেষ্টা কৰিম সেই বাল্ব তাত লগাই দিয়া হ'ল গতিকে সেই বাল্ব যেতিয়া হেঁচা দিয়ে সেই বাল্বটো বাল্বেদি যিখিনি ইউৰিন থাকে সেই ইউৰিন স্পেচলৈ গুচি যায় গতিকে ঠিক তেনেধৰণে কিন্তু তাৰপিছতো পটি কৰিবৰ বাবে বা মল ত্যাগ কৰিবৰ বাবে পিছফালে এটা বেগ বনাই তেওঁলোকে লৈ গ'ল সেয়া ব্যৱস্থা কৰি দিয়া হ'ল কাৰণ এই ব্যৱস্থা ইমান সহজ নাছিল সেয়া যথেষ্ট কঠিন ব্যৱস্থা আছিল এই যি মলমূত্ৰ ত্যাগ কৰাৰ যিটো ব্যৱস্থা আছিল ইমান এটা টেকনিকেলি ইমান এটা হাইটেক ছিষ্টেম হোৱাৰ পিছতো কিন্তু সেই ব্যৱস্থাটোত সুৰুঙা আছিল সেই ব্যৱস্থাটো সফল কৰিব পৰাটো ইমান এটা সহজ কথা নাছিল কাৰণ আমাৰ মনত সেইটোৱে প্ৰশ্ন আহে যে যিহেতু আমি এয়া একেবাৰে নিত্য নৈমিত্তিক কথা গতিকে তেনেকুৱা ধৰণৰ কিছু কথাবোৰত নিশ্চিতভাৱে প্ৰশ্ন থাকিবই যে কেনেধৰণে যায় ক'ত কৰে কেনেকুৱা ধৰণৰ ব্যৱস্থা থাকিব পাৰে স্পেচত গতিকে এই প্ৰশ্নবোৰ আমাৰ মনত থাকে সদায় পুনৰবাৰ কৈছোঁ সৰু কথা সৰু কিন্তু ডাঙৰ কথা গতিকে ঠিক তেনেধৰণে এপল' মিছনৰ কথা আমি ইতিমধ্যে কৈছোৱেই যে পিছফালে এটা বেগ তেওঁলোকে বান্ধি লৈছিল তেওঁলোকে পটি কৰিবৰ বাবে মল ত্যাগ কৰিবৰ বাবে এইবাৰ আহিল 1980 চনৰ কথা নাচাই মহিলাসকলে মহাকাশলৈ যোৱাৰ সময়ত তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিলে যে তেওঁলোকক ডাইপাৰ পিন্ধাই পঠিয়াব বা ডাইপাৰ দিব ডাইপাৰ এনেধৰণে বনোৱা হ'ল যাতে ডাইপাৰটো পুৰুষসকলেও পৰিধান কৰিব পাৰে সেই ডাইপাৰতে তেওঁলোকে পেচাব কৰিব পাৰে গতিকে তেনেকুৱা ধৰণে তেওঁলোকে এটা ব্যৱস্থা কৰিলে এই ডাইপাৰৰ উপয়োগ বা এই ডাইপাৰৰ ব্যৱস্থা যিহেতু চলি থাকিলে পৰৱৰ্তী সময়তো আমেৰিকাৰ মহিলা মহাকাশচাৰী যাত্ৰী ছেলি ক্ৰষ্টেন ৰাইডে 1983 চনত সেই ডাইপাৰৰ ব্যৱহাৰ কৰিছিল তাৰপিছত আমেৰিকাৰ
যে মহাকাশ এজেন্সি নাসাই জিরো গ্রেভিটি টয়লেট বনালে এই এই যে তাত আমি ডাইপারৰ কথা ক'লোঁ ডাইপারৰ পিছতে জিরো গ্রেভিটি টয়লেট বনালে গতি জিরো গ্রেভিটি টয়লেট মানে কি ইয়াত এনেকুৱা ধৰণৰ কথা থাকে যে হাতখনত এটা গ্লোভছ থাকে গতি সেই হাতখনত যিটো গ্লোভছ থাকে সেইটো বিশেষ এটা টেকনিকেৰে সেই গ্লোভছখিনি নিৰ্মাণ কৰা হৈছে যাৰ সহায়ত এই জিরো গ্রেভিটি টয়লেটত এই জিরো গ্রেভিটি টয়লেটটো কেনেকৈ ব্যৱহাৰ কৰা হয় আমি এবাৰ বুজাই দিছোঁ যে এনেকুৱা ধৰণৰ এটা বিশেষভাৱে বনোৱা এখন গ্লোভছ হাতত পৰিধান কৰা হয় য'ত সেই সময়ছোৱাত তেওঁলোকে যেতিয়া তেওঁলোকে মলত্যাগ কৰিব হয় তেওঁলোকে নিজে জোৰেৰে টানি আনি সেই টয়লেটত পেলাব লাগিব গতিকে কিমান বেছি কষ্টকৰ হ'ব পাৰে ভাবক কিমান বেছি কষ্টকৰ আৰু আমি সাধাৰণ মানুহে তাকে যথেষ্ট আমি ঘৃণ কৰোঁ যে এনেকুৱা ধৰণৰ কেনেকৈ হ'ব পাৰে কিন্তু হ'ব পাৰে আৰু সেই হ'ব পাৰে আৰু সেইবাবে তেওঁলোকে এনেকুৱা ধৰণে ইটোৰ পাছত সেইটোকে আমি 80 চনৰ কথা ক'লোঁ 83 চনৰ কথা ক'লোঁ আৰু তাৰপিছতে যিহেতু ইয়াৰ টেকনিকেলি যিহেতু ডেভেলপ হৈ গৈ আছে গতিকে পৰৱৰ্তী পৰ্যায়ত এনেধৰণে কথাবোৰ আগবাঢ়ি গৈ আছে আৰু এতিয়াও ইণ্টাৰনেশ্যনেল স্পেচ চেণ্টাৰত এতিয়াও জিৰ' গ্ৰেভিটি টয়লেটে ব্যৱহাৰ কৰা হয় য'ত যিসমূহ পেচাব জমা হয় সেয়া সেই জমা পেচাবখিনি ৱাটাৰ ৰিচাইক্লিঙৰ ইউনিটৰ দ্বাৰা চাফা কৰি সেই পেচাবখিনিকে খাব পৰা বা পিব পৰা এটা অৱস্থালৈ লৈ অনা হয় পানী হিচাপে তাক ব্যৱহাৰ কৰা হয় পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে যি ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত জিৰ' গ্ৰেভিটি টয়লেট এতিয়াও ব্যৱহাৰ কৰা হয় আৰু য'ত পেচাব যিখিনি জমা হয় সেই জমা পেচাবখিনি ৱাটাৰ ৰিচাইক্লিং ইউনিটৰ দ্বাৰা চাফা কৰি খাব পৰা পানীৰ ব্যৱহাৰ উপযোগ্য কৰি তোলা হয় গতিকে নিশ্চিতভাৱে এয়া যথেষ্ট কষ্টকৰ কষ্টসাধ্য এটা কাম আৰু গতিকে প্ৰত্যেকৰ মনতে এনেকুৱা ধৰণৰ এটা প্ৰশ্ন থাকে যে কি হয় এতিয়া চাওক এই যাত্ৰা ইমান সহজ নহয় গতিকে সঁচাকৈয়ে ক'বলৈ গ'লে যেতিয়া মহাকাশচাৰীসকলে এষ্ট্ৰনাটসকলে তেওঁলোকে যেতিয়া যাত্ৰা কৰে এয়া সহজ যাত্ৰা নহয় কিমান কষ্টকৰ ভাবক আমি যেতিয়া বৰ্ণনা কৰিছোঁ বৰ্ণনা কৰোঁতেই ভাবোঁতেই আমি যেতিয়া ইমেজিনেশ্যনত আনিছোঁ গোটেই ছবিখিনি তেতিয়া আমাৰ কষ্ট বোধ হৈছে গতিকে তেওঁলোকে কিমান কষ্টত থাকিবলগীয়া হয় জিৰ' গ্ৰেভিটি টয়লেটৰ কথা যেতিয়া আমি ক'লোঁ তেতিয়া তেওঁলোকে হাতত এটা সেই সময়ছোৱাত তেওঁলোকে এটা গ্লোভছ পিন্ধি ল'ব লাগে ইয়াৰ পৰাই তেওঁলোকে সেই বিশেষভাৱে নিৰ্মিত গ্লোভছ পিন্ধিব লাগে যি জোৰেৰে তেওঁলোকে তেওঁলোকৰ মল টানি আনিব লাগে আৰু সেই টয়লেটত তেওঁলোকে পেলাব লাগে যিখিনি পেচাব তেওঁলোকে কৰে সেয়া জমা পেচাবখিনি আকৌ ৰিচাইক্লিং কৰা হয় খাব পৰা পিব পৰা পানীৰ ব্যৱহাৰ উপযোগী কৰি তোলা হয় গতিকে কষ্টকৰ এটা কাম এনেকুৱা ধৰণৰ বহু সৰু সৰু কথা সৰু সৰু যিখিনি কথা আমাৰ জানিবলৈ উৎসুকতা থাকে তেনেকুৱা ধৰণৰ কথাৰে লৈ আহিম এই বিশেষ প্ৰতিবেদন গতিকে আজিলৈ আহোঁ নমস্কাৰ।